নমস্কাৰ ষ্টুডিঅ'ত মই দীপালী তাই মুহূৰ্তত অন্য এটা বিশেষ খবৰ লৈ আহিছোঁ কিয়নো আজি ৰাজ্যত চৌব্বিছ ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনোৱা পৰিলক্ষিত হৈছে সদৌ অসম মটৰ শ্ৰমিক সন্থাই এই চকা বন্ধৰ ঘোষণা কৰিছে এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক আজি ৰাজ্যজুৰি চৌব্বিছ ঘণ্টীয়া চকা বন্ধ অসম মটৰ শ্ৰমিক সন্থাই চকা বন্ধৰ আহ্বান জনাইছে সংযুক্ত কিষাণ মৰ্চাৰ ভাৰত বন্ধক পূৰ্ণ সমৰ্থন মটৰ শ্ৰমিক সন্থাৰ তিনি কৃষি আইনৰ বিৰোধিতাৰে আজি ভাৰত বন্ধৰ ঘোষণা সংযুক্ত কিষাণ মৰ্চাৰ চল্লিশটা কৃষক সংগঠনে ঘোষণা কৰিছে ভাৰত বন্ধৰ পুৱা ছয় বজাৰ পৰা বিয়লি চাৰি বজালৈ হ'ব এই বন্ধ খবৰ এই মুহূৰ্তত জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক সদৌ অসম মটৰ শ্ৰমিক সন্থায়ো যি সংযুক্ত কিষাণ মৰ্চাই চল্লিশটা সংগঠনে ভাৰত বন্ধৰ ঘোষণা কৰিছে সেই ভাৰত বন্ধক পূৰ্ণ সমৰ্থন কৰি ৰাজ্যতো চৌব্বিছ ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনোৱা পৰিলক্ষিত হৈছে পুৱা ছয় বজাৰ পৰা বিয়লি চাৰি বজালৈ বন্ধ থাকিব চকা আৰু সংযুক্ত কিষাণ মৰ্চাৰ ভাৰত বন্ধক পূৰ্ণ সমৰ্থন মটৰ শ্ৰমিক সন্থাৰ খবৰ এই মুহূৰ্তত জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক এটা বিশেষ খবৰ আজি ৰাজ্যত চৌব্বিছ ঘণ্টীয়া চকা বন্ধ অসম বতৰ শ্ৰমিক সন্থাই চকা বন্ধৰ আহ্বান জনাইছে সংযুক্ত কিষাণ মৰ্চাৰ ভাৰত বন্ধক পূৰ্ণ সমৰ্থন মটৰ শ্ৰমিক সন্থাৰ তিনি কৃষি আইনৰ বিৰোধিতাৰে আজি ভাৰত বন্ধৰ ঘোষণা সংযুক্ত কিষাণ মৰ্চাৰ চল্লিশটা কৃষক সংগঠনে ঘোষণা কৰিছে ভাৰত বন্ধৰ আৰু পুৱা ছয় বজাৰ পৰা বিয়লি চাৰি বজালৈ হ'ব এই বন্ধ মন্তব্য আছে আমাৰ হাতত সেই মন্তব্য আগবঢ়াইছোঁ বিভিন্ন কৃষক সংগঠনসমূহৰ কৃষক মৰ্চাৰ যিটো তিনিখন কৃষি আইন বাতিলৰ দাবীত যিটো আন্দোলন লগতে বিভিন্ন শ্ৰমিক সংগঠনসমূহৰ যিটো শ্ৰমিক বিৰোধী নীতিৰ বিৰুদ্ধে যিটো আন্দোলন এই আন্দোলনৰ পৰিপ্ৰেক্ষিতত সৰ্বভাৰতীয় সাতাইছ ছেপ্টেম্বৰৰ বন্ধৰ লগত সংগতি ৰাখি আমি অসমৰ মটৰ শ্ৰমিক সংগঠনসমূহে উক্ত দিনা চৌব্বিছ ঘণ্টীয়া চকা বন্ধৰ আমি আহ্বান জনাইছোঁ আৰু সৰ্বভাৰতীয় বন্ধটো আমি সম্পূৰ্ণৰূপে এয়া আছিল মটৰ শ্ৰমিক সন্থাই এনেধৰণে বন্ধৰ ঘোষণা কৰা সেই বিশেষ মন্তব্যতে আমি জনাই আছোঁ যিহেতু তিনিখনকৈ বিতৰ্কিত কৃষি আইনৰ বিৰুদ্ধে ইতিমধ্যে সমগ্ৰ দেশতে আজি বন্ধৰ ঘোষণা কৰিছে ভাৰত বন্ধ ঘোষণা কৰিছে সংযুক্ত কিষাণ মৰ্চাই চল্লিশটা কৃষক সংগঠনে এই বন্ধৰ ঘোষণা কৰা পৰিলক্ষিত হৈছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এনেধৰণে সদৌ অসম মটৰ শ্ৰমিক সন্থাইও বন্ধৰ পূৰ্ণ সমৰ্থন জনাইছে পুৱা ছয় বজাৰ পৰা বিয়লি চাৰি বজালৈ হ'ব এই বন্ধ আৰু আজি আমি জনাই আছোঁ এনেধৰণে ৰাজ্যতো চৌব্বিছ ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনোৱা পৰিলক্ষিত হৈছে অসম মটৰ শ্ৰমিক সন্থাই এনেধৰণে বন্ধৰ আহ্বান জনাইছে সেই খবৰ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাইছোঁ সংযুক্ত কিষাণ মৰ্চাই ভাৰত বন্ধক পূৰ্ণ সমৰ্থন কৰা পৰিলক্ষিত হৈছে মন্তব্য আছে পুনৰবাৰ সেই মন্তব্য আগবঢ়াইছোঁ পৰিপ্ৰেক্ষিত বিভিন্ন কৃষক সংগঠনসমূহৰ কৃষক মৰ্চাৰ যিটো তিনিখন কৃষি আইন বাতিলৰ দাবীত যিটো আন্দোলন লগতে বিভিন্ন শ্ৰমিক সংগঠনসমূহৰ যিটো শ্ৰমিক বিৰোধী নীতিৰ বিৰুদ্ধে যিটো আন্দোলন এই আন্দোলনৰ পৰিপ্ৰেক্ষিতত সৰ্বভাৰতীয় সাতাইছ ছেপ্টেম্বৰৰ বন্ধৰ লগত সংগতি ৰাখি আমি অসমৰ মটৰ শ্ৰমিক সংগঠনসমূহে উক্ত দিনা চৌব্বিছ ঘণ্টীয়া চকা বন্ধৰ আমি আহ্বান জনাইছোঁ আৰু সৰ্বভাৰতীয় বন্ধটো আমি সম্পূৰ্ণৰূপে